নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ প্ৰশ্ন আৰু মোৰ উত্তৰ সন্দৰ্ভত। ইতিমধ্যে আপোনালোকে বহুতেই কমেণ্ট কৰিছে যে আপোনালোকে যিকোনো ধৰণৰ সহায় পাবলৈ, বিশেষকৈ MCP লিখিবলৈ বা লোন এটা পাবৰ বাবে আপোনালোকে বিশেষকৈ জীৱিকা সখী বা বেংক মিত্ৰ এখেতসকলক আপোনালোকে পইচা দিব লাগে। এই কথাটো আজি ভিডিঅ'টোত মই আলোচনা কৰিব খুজিছোঁ, যিহেতু ইতিমধ্যে মোলৈ কেইবাটাও কমেণ্ট আহিছে। কমেণ্টবিলাক আপোনালোকে চাওক। প্ৰথম আহিলে বেংক মিত্ৰই পইচা লয় 4,000 টকা। মন কৰিব, এটা লোন পাবৰ বাবে SHG এটাই বেংক মিত্ৰক 4,000 টকা দিব লাগে। এইটো আচলতে কেনেকুৱা ধৰণৰ কথা হয়? বেংক মিত্ৰসকলে যিহেতু মাহেকীয়া পাৰিতোষিক পায়, তেওঁলোকৰ কৰ্তব্যই হৈছে SHG সহায় কৰা। এতিয়া SHG এটাক লোন দিয়াৰ নামত যদি 4,000 টকা বিচাৰে বা 4,000 টকা লয়, তেতিয়াহ'লে SHG সদস্যসকলে লোন লোৱাৰ বাদেও সেই 4,000 টকা দিলে SHG সদস্যসকলক অভাৰ বাৰ্ডেন দিয়া হয়নে নহয় বা তেওঁলোকক শোষণ কৰা হৈছেনে নাই, এই ক্ষেত্ৰত আমি ভাবোঁ ডিচিশ্যন গ্ৰহণ কৰিব লাগে ASRLMৰ ফালৰ পৰা। লগতে চাওক, আৰু এটা কমেণ্ট আছে যে বাইদেউ পইচা নহ'লে লোন পোৱাটো বহুত টান, কিমান দিন লগাই দিব পাত্তা নাই, পকেট গৰম কৰালেহে কাম কৰি দিব। মই নিজে ভুক্তভোগী, বিশেষকৈ বেংক সখী আৰু জীৱিকা সখীটো দায়িত্ববান এজনীক দিব লাগে বুলি ভাবোঁ। এতিয়া চাওক, এই ক্ষেত্ৰতো এটা গুৰুত্বপূৰ্ণ ইয়াত যিহেতু অভিযোগ আছে যে পকেট গৰম কৰিলেহে কি হয়, যিকোনো কাম কৰি দিয়ে জীৱিকা সখী বা বেংক সখীসকলে। এতিয়া জীৱিকা সখী আৰু বেংক সখীসকল সকলোৱে যে এনেকুৱা তেনে নহয়, কিন্তু কিছুমান জীৱিকা সখী আৰু বেংক সখীয়ে আচলতে SHGয়ে হওক বা ASRLMৰে বদনাম আনিছে, যিহেতু তেখেতসকলৰ দায়িত্বই হ'ল SHGক সহায় কৰা। গতিকে SHG এটাক কেনেকৈ লোন দিব, লোনৰ বাবে তেখেতসকলে কেনেকৈ কামখিনি কৰিব, বেংক মিত্ৰই সেইখিনি ক্ষেত্ৰত সহায় কৰি দিব লাগে। আৰু তেনে ক্ষেত্ৰত সহায় কৰিবলৈ গৈ যদি SHGৰ সদস্যসকলৰ পৰা পইচা বিচাৰে, তেতিয়াহ'লে এইটো অন্যায় নহয় জানো? আমি ভাবোঁ এই ক্ষেত্ৰত অসম গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ যিসকল দায়িত্বত আছে, বিশেষকৈ প্ৰতিটো ব্লক পৰ্যায়ত BPMসকল থাকে, তেখেতসকলেও চোৱা চিতা কৰা উচিত, যাতে কোনগৰাকী মহিলা এনেকুৱা ধৰণৰ কামত জড়িত হৈছে, যিহেতু এনেকুৱা ধৰণৰ মহিলাসকলৰ এনেকুৱা ধৰণৰ আচৰণৰ ফলস্বৰূপে এটা সময়ত SHG গঠন কৰিবৰ বাবে মহিলাসকল আগবাঢ়ি নাহিব আৰু লোনৰ ক্ষেত্ৰতো মহিলাসকলে লোন লৈ কিবা এটা কৰাৰ কথা নাভাবিব। যদিহে মহিলাসকলে সৎভাৱে কাম নকৰে, তেতিয়াহ'লে মহিলাসকল আগবাঢ়িও যাব নোৱাৰিব। আৰু বেংক সখীয়ে হওক, জীৱিকা সখীয়ে হওক বা অন্যান্য যিকোনো সখীয়ে এনেধৰণৰ আচৰণৰ পৰা বিৰত থকা উচিত বুলি আমি অনুভৱ কৰোঁ। আৰু কেইবাটাও এনেকুৱা ধৰণৰ ইতিমধ্যে কমেণ্ট আহিছে, গতিকে আপোনালোকে কমেণ্ট কৰিব এনেকুৱা ধৰণৰ অসুবিধাত কোন কোন পৰিছে। আৰু যদি আপোনালোকে কমেণ্ট কৰে, তেতিয়াহ'লে নিশ্চয় এই ক্ষেত্ৰত ASRLMো সচেতন হ'ব, যিহেতু SRLMৰ দায়িত্বত যিসকল থাকে তেখেতসকলে জীৱিকা সখী হওক বা যিকোনো CRP সকলক চোৱাৰ দায়িত্ব তেখেতসকলৰ। গতিকে তেখেতসকলৰ কাৰ্যক্ৰমণিকাক পৰ্যবেক্ষণ বেছিকৈ যে কৰিব লাগিব, এই কথাখিনিয়ে নিশ্চিত কৰি তুলিছে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে, কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ধৰণৰ সমস্যাত যদি আপুনি পৰিছে, তেতিয়াহ'লে কমেণ্ট কৰক। ধন্যবাদ।